বাই আজি আলহীবোৰ গ'ল আৰু খুব বেয়া লাগিব আজি দিনটো আমি গোটেই ঘৰৰ কেইটা অকল খৰীয়া দেউতা নাথকা আজি সোতৰ দিন হৈ গ'ল আৰু দেউতা আমাৰ ব্ৰঞ্জৰ পৰা গুচি যোৱা আৰু সেয়া ৰাতিপুৱা শুই উঠিয়ে খিৰিকী খুলি দিছোঁ আজি ইমান দিনে গোটেই আলহীখিনি আছিল ভাল লাগি আছিল আৰু আজিৰ পৰা আমি ঘৰৰ অকল মানুহকেইটা থাকিব লাগিব সেইটো ভাবি বেয়া লাগিছে প্ৰথমে ঘৰৰ কামখিনি কৰি লৈছোঁ জানেইতো ঘৰত কাজ কৰ্ম থাকিলে কিমান ঘৰ দুৱাৰ লেতেৰা হয় গোটেইখিনি চাফ চিকুণ কৰি এতিয়াহে লাহে লাহে চিজিল হৈ আহিব বস্তুবোৰ সকলো কাম কাজ শেষ আলহীবোৰ ঘৰে ঘৰে গ'ল কোনো নাই আজি ঘৰত আৰু আজিহে বহুত বেছি বেয়া লাগি আছে আমাৰ এতিয়া কাৰণ সকলোৱে গুচি গ'ল এইকেইদিন অকণমান ভাল লাগি আছিল মনবোৰ মাৰো মনটো অকণমান ভাল লাগি আছিল আলহীবোৰ আছিল কিন্তু আজি বহুত বেছি বেয়া লাগিব আমি অকল ঘৰে এতিয়াও মানে দেউতাৰ ফটোখন দেখিলে যেন আমাৰ লগত আছেই দেউতা তেনেকুৱা ফিল হয় আৰু গোটেই ঘৰ দুৱাৰবোৰ গোটেই লেতেৰা হৈ গৈছে সেইবোৰ চাফ চিকুণ কৰি আছোঁ ইফালে পেণ্ডেলবোৰ ভাঙি আছে পেণ্ডেল ভাঙিছে অলমষ্ট শেষেই আৰু পেণ্ডেল আৰু গোটেইখিনি ঠিকেই আছিল খালি ভোজৰ দিনা হা কি কৈছে অঁ লওক ঘৰ মোচা বাল্টিঙেটোৱেই লওক এই দান্দাটো লৈ পেলাই কাপোৰ দি মুচিব গোটেইখিনি ঠিকেই হৈ আছিল খালী ভোজৰ দিনা বৰষুণ দিলে আৰু বৰষুণ দি কিনে জানেতো বৰষুণ দিলে কাজত কেনেকুৱা হয় কাজকৰ্মত অকণমান খোৱা জেগাখিনিত অকণমান পানী পৰিলে যিহেতু টিং পাত দিয়া নাযায় অকল ভেক্সিনেৰে মানে পেণ্ডেলটো কৰা হয় ত' অলপ অলপ পানী হেৰি হৈছিল সিহঁতক জোৰকৈ বৰষুণ দিছিল বাকী যিয়ে নহওক আৰু শেষৰ সময়ত দুটামান বজাৰ পৰা বৰষুণ কমিলে ধুনীয়াকৈ গোটেইখিনি হৈ গ'ল দেউতাৰ আশীৰ্বাদত আপোনালোকৰ আশীৰ্বাদত আৰু আজিৰ পৰা যিমান পাৰোঁ যিমান পাৰোঁ নৰ্মেল থাকিম কাৰণ আমি যদি দুখ কৰি থাকোঁ বা আমি যদি বেছি কথাবোৰ উলিয়াই থাকোঁ বেয়া লাগিছে দুখ লাগিছে মাৰ কেনেকুৱা এটা অৱস্থা হ'ব তো ভাইটি মই দি এটাই কথা পাতিছোঁ যে আমি নৰ্মেল থাকিম একদম মাক ফিল কৰিবলৈ নিদিওঁ যে দেউতা নাই দেউতাৰ সেই মৰমখিনি আমি দিবলৈ চেষ্টা কৰিম হয় বাৰু হাজবেণ্ড এজনৰ মৰম আমি কেতিয়াও মানে দেউতাৰ জেগাটো মাৰ জীৱনত আমি কেতিয়াও ল'ব নোৱাৰোঁ হ'লেও মানে যিমান পাৰোঁ মাক হাঁহি ফূৰ্তিৰ মাজেৰে ৰাখিব চেষ্টা কৰিম এইটো আছিল আমাৰ দেউতাৰ ৰুম এইকেইদিন যিখিনি জাচাৰ বস্তুবোৰ উঠিছিলে সেই বস্তুবোৰ থৈ দিছিলোঁ কিন্তু এতিয়া অকণমান ৰুমটো চেঞ্জেছ কৰিব লাগিব কাৰণ এতিয়া যদি অকণমান ৰুমটো চেঞ্জ নকৰোঁ আমাৰ সেইটো বস্তুৱেই মাইণ্ডত আহি থাকিব এনিটাইম যেন দেউতা আছে আমাৰ লগত গোটেইখিনি বস্তু সেইকাৰণে ৰুমটো অকণমান পৰ্দাই হওক বা বিচনাৰ হেৰিয়ে হওক গোটেইখিনি মই ভাবিছোঁ অলপ অলপ যিখিনি পাৰোঁ গোটেই ৰুমটো চেঞ্জ কৰি দিম এইটো দেউতাৰ আলমাৰি আছিল সঁচাকৈ মানুহবোৰ যোৱাৰ পিছত কিবা একদম অকলশৰীয়া অকলশৰীয়া লাগিছে নিজকে কেনেকৈ থাকিল যে মই মানে একদম ভাবি পোৱা নাই আৰু টিভিটো যোনদিনাৰ পৰা দেউতা নাই সেইদিনাখনৰ পৰা আমি টিভি চলোৱাই নাই কাৰণ দেউতা সেই বিচনাখনত এইখিনিতে শুই কিনে এনি টাইম টিভিটো চাই থাকে নিউজ চলি থাকে চিনেমা চলি থাকে আৰু দেউতা যোনদিনৰ পৰা নাইকিয়া হৈছে সেইদিনাৰ পৰা আমি টিভিয়ে চলোৱা নাই মানে কোনে টিভি চাব এতিয়া মানে টিভি চোৱা মানুহজনে নাই তেনেকুৱা হৈছে আৰু গোটেই বস্তু বস্তু ক্লিন কৰি দেউতাৰ ৰুমটো ভালকৈ থ'ব লাগিব দেউতাৰ যিখিনি চাৰ্টিফিকেট আছে আপোনালোকক দেখুৱাম বাৰু দেউতাই কি কি পুৰস্কাৰ পাইছিল ক'ত চাকৰি কৰিছিল কি কৰিছিল এদিন এটা ভিডিঅ' বনাম মই আপোনালোকক আগতে ভিডিঅ' এটাত কৈছিলোঁ দেউতাৰ কথা কৈ শেষ কৰিব নোৱাৰোঁ মানে ইমান এজন ভাল মানুহ আছিল বা ইমান এজন শিক্ষিত মানুহ আছিল চবৰে ভাল চিন্তা কৰিছিল দেউতা লিখা মেলাও কৰিছিল তো সেইকাৰণে দেউতাৰ যিখিনি চাৰ্টিফিকেট সেইখিনি আমি ধুনীয়াকৈ সংৰক্ষণ কৰি ধুনীয়াকৈ থৈ দিম তো এই ৰুমটো থৈ হোৱাৰ পিছত গোটেইখিনি হ'ব আৰু এতিয়া একাপেকা আৰু মোৰ কাৰণে চাহ বনাই লওঁ চাহ খাওঁ আমি এইখিনিমান সময় তেতিয়া এঘাৰটামান বাজিলে এইখিনি সময়ত তাৰপাছতে সদায় চাহ খাইছিলোঁ লগতে দেউতাকো চাহ দিছিলোঁ আৰু দেউতাৰ আই চি ইউৰ পৰা অনাৰ পিছৰ যিটো ভিডিঅ' আছিল আপোনালোকে যদি চাইছে গম পাইছে দেউতাই মানে লাষ্টত কৈছিল যে বোৱাৰীৰ হাতেৰে চাহকাপ খাই খুব ভাল পাওঁ দেউতাই সেই কথাষাৰ বহুত বেছি মিছ কৰিল মানে মোৰ হাতেদি দেউতাই মাৰ হাতেদি চাহকাপ খোৱাত কিয় মোৰ চাহকাপ খাই দেউতাই খুব ভাল পাইছিল আৰু সেই সেইখিনিয়ে দেউতাৰ শেষ কথা আছিল ত' সেই কথাবোৰ একদম মনত পৰি আছে মোৰ হাতে এতিয়া মানে গাখীৰ চাহ খাব গ'লে দেউতাৰ সেই কথাটো মনত পৰিম তোমাৰ হাতেদি চাহকাপ খাই ভাল পাওঁ বা টিভিটো দেখিলেই মানে দেউতালৈ মনত পৰে আমি টিভিয়ে চলোৱা নাই সেইকাৰণে যি কি নহওক লৈছে নেকি আমি আছো নহয় আমি থাকোতে কিহৰ টেনশ্যন হয়নে আমি দেউতা আমাক চাই আছে ন ওপৰৰ পৰা ধুনীয়াকে বৃহস্পতিবাৰ কি হৈছে নাই ঢুকালে তেতিয়াহে ভাল পাব গম পাইছে নে সেইকাৰণে আপুনি ফূৰ্তিত থাকিব মই ফূৰ্তিত থাকিম থাকিম এনেকুৱা মনতো পৰিবয়ে কিন্তু হলেও মনত পৰিব একদিনতো কি কয় মংগলবাৰটো বেয়া মংগলবাৰ শনিবাৰে মানুহ মৰিলে বেয়া এইটো বেয়া আৰু বৃহস্পতিবাৰে মহিলা আয়ুস নাথাকা বুলি কয় হলেও আমাৰ দেউতাৰ বহুতখিনি আয়ুস আছিল হয়নে মা আৰু ঘৰত সন্ধিয়া চাৰিটা বাজিছে কাম কৰোঁতে ঘৰ চাফা কৰোঁতে কেনেকৈ সময় গ'ল গমেই নাপালোঁ এতিয়াও পেণ্ডেলটো গোটেই ভঙা হোৱা নাই আধা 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 হৈ আছে কাইলৈ নিব বাকীখিনি এতিয়া যিখিনি আমাৰ এক্সট্ৰা ফল মূল আছিল সেইখিনি আমি বান্দৰক খুৱাবলৈ আহিছোঁ বশিষ্টত সেইদিনাখনো আহিছিলোঁ কল আপেল মৌচুমী যিখিনি আছে গোটেইখিনি লৈ আহিছোঁ ইয়াতকৈ আৰু ভাল ব্যৱহাৰ হ'ব নোৱাৰে ফল মূলখিনিৰ চাওকচোন বান্দৰকেইটা কেনেকৈ দৌৰি আহিছে আজিৰ পিছে বতৰটো অকণমান ডাৱৰীয়া এইকেইদিন ডাৱৰীয়া হৈ আছে আমাৰ ভোজৰ যোনদিনা ভোজ আছিল সকাম আছিল দেউতাৰ সেইদিনাখনো একদম বিৰাট বৰষুণ এয়া দেখিছে নহয় এয়া আমাৰ সকামৰ দিনৰ দৃশ্য আমি কিন্তু ভোজ বুলিয়ে কওঁ বহুতে সকাম বুলি কয় আমি ভোজ বুলি কওঁ ভোজৰ দিনা চাওকচোন কেনেকুৱা অৱস্থা যিখিনি আমাৰ খোৱা ঠাই আছিল তাতে মানে ভালকৈ টিনপাত দিয়া হোৱা নাছিল আৰু বৰষুণ জাকত এনেকুৱা অৱস্থাই চাওক আগফালে কিন্তু য'ত মানুহ বহাব খুজিছিলোঁ তাতে ইমান পানী পৰা নাছিল সেইখিনিত চব ঠিকেই আছিল কিন্তু খোৱা জেগাখিনিত পানীৰে ভৰপূৰ হৈ গৈছিল কিন্তু হ'লেও আমাৰ ৰন্ধা ষ্টাৰ্ট হ'ল কিন্তু আমাৰ আয়োজন আছিল চাৰে তিনিশ মানুহৰ আমি তাকেই ভাবিছোঁ ইমান বৰষুণ দিছে মানুহখিনি আহিব জানো কাৰণ কিবা ঘৰত কিবা যেতিয়া কাজকৰ্ম থাকে ন মানুহখিনি মাতা মানুহখিনি আহিলে খুব ভাল লাগে কিন্তু সেই আমি ভবামতেই কাম হ'ল সকলোখিনি মানুহ যাক জাক মাতিছোঁ সকলোখিনি প্ৰায় নাইণ্টি ফাইভ পাৰ্চেণ্ট মানুহ আহিছে এয়া ভূখণ্ডাও আহিছে মোক কৈ আছে এইকেইদিন আহিব পৰা নাছিল বিশেষ কামত ব্যস্ত আছিল হ'লেও যে সেয়া সকামৰ দিনা যে ভূখণ্ডাই আহি কিনে মাত খাৰ লগালে মোৰ বহুত ভাল লাগিছে অকল ভূখণ্ডা বুলি নহয় সকলো যিখিনি আলহী মাতিছিলোঁ মোৰ লগৰ যিখিনি ইউটিউবাৰ বা মোৰ লগৰ যিখিনি বন্ধুবৰ্গ ভাইটি দিৰ যিখিনি আমাৰ আলহী অতিথি সকলোখিনি আহিছে আমাক দেখা দিছে আমাক মাত দিছে ইয়াতকৈ আৰু ভাল লগা কথা কি হ'ব পাৰে খালী বৰষুণটো অলপ কেনা লগাইছিল বাৰু কিন্তু তিনিটামান বজাৰ পৰা বৰষুণ নাইকিয়া হ'ল এয়া আমাৰ মাও আহে মাও আহিছে আৰু সেইদিনাখন মোক সুধিছিলে শ্ৰাদ্ধৰ ভিডিঅ'টোত যে মা দেউতা অহা নাছিল নেকি কিন্তু নাই মা দেউতা সকলোখিনি আহিছিল কিন্তু মোৰ বৌ স্কুলৰ কামত কিবা দেলহীত যাবলগীয়া হ'ল বৌ এতিয়াও ঘৰত আহি পোৱা নাই বৌ হোলীৰ সময়তহে আহি পাব তো সেইকাৰণে বৌ উপস্থিত থাকিব পৰা নাই এয়া মধুস্মিতা আৰু ধ্ৰুৱ মা আৰু ভাইটিক ভাতকেইটা খোৱালোঁ আৰু দি আৰু ময়ো বহিছোঁ এইবাৰ আজিৰ পৰা আমাৰ যিটো আমাৰ নিয়ম নীতি হবিচ খাই আছিলোঁ সেইটোতো মা মশলা মাছ মাংস আজি আমি ফার্স্ট ব্যবহার করছো আমার দেউতা আর টিকলা বৌয়ে দেল্লীত গেছে যদিও স্কুলের কামত গেছে টিক্লা থা দীক্ষিতাহতো আছে যেনখিনি আহিছে। মানুষ মাত্র সকল খেয়ে আছে মূর টিনা দেইজি ধনাশি বা পল্লবী পাল্লবী আহিছে আর মানুষ বন্ধু কিয় লাগে বিপদর সময় বন্ধু লাগে তাহাতে যে মো মাতখার আহিছে তাহাতে মোক ফোন কৰি আছে সাহস দি আছে এয়া ছমীৰেণো আহিছে তো মানে সেইকাৰণে এই দিনবোৰৰ কাৰণে বন্ধুবৰ্গটো খুব প্ৰয়োজন তো সকলোকে ধন্যবাদ আজি আহিলা মোক অকণমান সময় দিলা আমাৰ ঘৰখনক মাত লগালা আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি কিবা ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰি দিব আজিলৈ আহিছোঁ